বিকিন এওগৰ কবিতা তুমি আছা বাবে পাঠ ৰাজকুমাৰ। তুমি আছা বাবে জীৱনৰ ৰং ভাল পোৱা এবাৰো জোখা নাই জামিতি ৰাহিলাৰে। এই যে তুমি কেতিয়াবা সোধা কেনে আছা তুমি কি লিখিবা আজি আজি একো পোৱা নাই যে ইত্যাদি ইত্যাদি ইয়াতেই লুকাই থাকে জীৱন সমীক্ষাৰ এক সমীকৰণ। নজনাকৈয়ে এসাগৰ নীলাভে নীৰৱে মোৰ প্ৰতি শূন্য অস্তাচল কোবাই যায় কোবাই যায় কোবাই যায়। তুমি আছা বাবেই আউল লগা নাই সংসাৰ পৰিক্ৰমাত ঘটা নাই উজুতি বিজুতি উজুতি বিজুতি উজুতি বিজুতি হেৰুৱা নাই জীৱনৰ আঁত প্ৰেৰণাৰ সমল বিচাৰি পাওঁ মেট মৰা গাভৰু শাওনৰ বুকুত নাঙলৰ শিৰলোত সিঁচি দিওঁ সমন্ধৰ বীজ সম্ভাৱনাই পোখা মেলে মোৰ হেঁপাহৰ বাঞ্ছিত আলয়ত। তুমি আছা বাবেই তেজাল ঘোঁৰাৰ দৰেই মাতাল হৈ থাকোঁ মই কবিতাৰ ৰাগীত হেলা ৰঙে পাৰ হওঁ জোনাকি যৌৱনৰ আৱেগৰ ঢৌ। তুমি আছা বাবেই আছা বাবেই আছা বাবেই।